আমাক ন্যায় লাগিব তিনিচুকীয়া জিলা প্রশাসন হুঁচিয়ার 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 তিনিচুকীয়া জিলা প্রশাসন কাম নাই কাম নাই কাম যোৱা 16 তাৰিখে অসম চৰকাৰে আমাৰ যি নামফাই অন্ধ সোণোৱাল গাঁৱৰ ৰাইজ তেখেতসকলক হঠাতে তাৰ পৰা উচ্ছেদ কৰে। আমি জানিব পাৰিলোঁ যে তেওঁলোকে কোনো ধৰণৰ কাৰণ নোহোৱাকৈ তেওঁলোকে মানে কোনো ধৰণৰ আগতীয়া নীতি নিৰ্দেশনা নিদিয়াকৈ তেওঁলোকে উচ্ছেদ কৰি আছে আৰু সেই ৰাইজক 1999 চনত বান বিধ্বস্ত ৰাইজ হিচাপে অসম চৰকাৰে তাত বহুৱাইছিল সেই মানুহবিলাকক আৰু তেওঁলোকক আজি সেই একেখিনি মানুহক আকৌ অসম চৰকাৰে তাৰ পৰা উচ্ছেদ কৰিছে। এইটো যিকোনো এইটো খুব আমাৰ কাৰণে দুখৰ বিষয় পৰিতাপৰ বিষয় যিখন চৰকাৰে অসমৰ মাটি বেটি জাতি সুৰক্ষাৰ স্বাৰ্থত খিলঞ্জীয়া ৰাইজৰ সুৰক্ষাৰ স্বাৰ্থত এই চৰকাৰৰ আসনত অধিষ্ঠিত হৈছিল আকৌ সেই একেখন চৰকাৰে সেই খিলঞ্জীয়া ৰাইজৰ আজি মাটি বেটি উচ্চন কৰিছে আৰু তেওঁলোকে খেতি কৰা খেতিবিলাকৰ ওপৰত বুলডোজাৰ চলাইছে আজি পশুধনক তেওঁলোকে মাৰি পেলাইছে।